ট্ৰেণ্ডি বুলছন ডালাচি চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, ষ্টক মাৰ্কেটৰ পৰা আপুনি ৱেল্থ বনাবলৈ হ'লে প্ৰথমতে আপুনি নিজেই সুস্থ থাকিব লাগিব আৰু দেহা ভালে থাকিলেহে আপোনাৰ লং টাৰ্মত পইচা হ'ব, ৱেল্থ হ'ব। আৰু তেতিয়া আপুনি কম্পাউণ্ডিং যিটো ষ্টক মাৰ্কেটত আটাইতকৈ পাৱাৰফুল অস্ত্ৰ, সেইটো ইউজ কৰি আপুনি লং টাৰ্মত ভাল ৱেল্থ জেনেৰেট কৰিব পাৰিব। গতিকে ৱেল্থ জেনেৰেট কৰিবলৈকে হ'লে আপুনি প্ৰথমতে নিজকে সুস্থ ৰাখিব লাগিব। আৰু এই ভিডিঅ'টোত আমি আজি তেনেকুৱা এটা মেটাৰ লৈ আহিছোঁ যিটো আপোনালোক সকলোকে লাগে আৰু আজিৰ দিনততো অতি প্ৰয়োজনীয়, কাৰণ সকলো মানুহেই আজিকালি ভেজাল বস্তু খায় আৰু অতি সোনকালেই অসুস্থ হয়। আৰু তাৰ ফলত আমাৰ ইণ্ডিয়ান যদি আমি এভাৰেজ চাবলৈ যাওঁ 50-60 ইয়াৰতে মানুহ ঢুকায়। গতিকে তাৰ পৰা পৰিত্ৰাণ পাবলৈকে আপোনালোকে নিজকে সুস্থ ৰাখিব লাগিব। আৰু নিজকে সুস্থ ৰাখিবলৈকে হ'লে আপুনি ডক্তৰৰ পৰামৰ্শ ল'ব লাগিব। আৰু সেয়েহে আজি আমি এই ভিডিঅ'টোত আপোনালোকক হেল্থ ইঞ্চুৰেঞ্চ কেনেদৰে ল'ব লাগে আৰু হেল্থ ইঞ্চুৰেঞ্চ লওঁতে কেনেদৰে কোনবোৰ পেৰামিটাৰ আপোনালোকে চাই ল'ব লাগে, এই ভিডিঅ'টোত আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকৰ কাৰণে অতি প্ৰয়োজনীয় বুলি মই ভাবিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আপোনালোক সকলোৰে হয়তো প্ৰব্লেম হয় যে হেল্থ ইঞ্চুৰেঞ্চ ল'বতো লাগে, কিন্তু কোনটো হেল্থ ইঞ্চুৰেঞ্চ ল'লে আপোনালোকৰ ভাল হ'ব। আৰু ইঞ্চুৰেঞ্চ বুলি কওঁতেতো জানেই বহুত বস্তু হিডেন থাকে। গতিকে ইঞ্চুৰেঞ্চ নলওঁতেই সেই হিডেন বস্তুবোৰ ভালদৰে পঢ়ি শুনি ল'লে নিশ্চয় পিছত আপোনালোকৰ প্ৰব্লেম নহয় আৰু হেল্থ ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত ক্লেইম কৰাত প্ৰব্লেম নহ'ব। কাৰণ ক্লেইম কৰাত প্ৰব্লেম হ'লে আপোনাৰ হাতত যিহেতু পইচা নাই, সেইকাৰণে আপুনি ইঞ্চুৰেঞ্চ কৰিছে। গতিকে পইচা ক'ৰ পৰা হস্পিটেলত দিব। গতিকে হস্পিটেলত পইচা দিবলৈকে হ'লে আপুনি ইঞ্চুৰেঞ্চ কৰিব লাগিব আৰু ইঞ্চুৰাৰে আপোনাক হস্পিটেলত পইচা দিব। গতিকে হেল্থ ইঞ্চুৰেঞ্চ লওঁতে আপোনালোকে প্ৰথমতে হেল্থ ইঞ্চুৰেঞ্চটোৰ কভাৰেজ কি আছে সেইটো চাব লাগিব। যদি কভাৰেজ চাবলৈ যাওঁ তেতিয়াহ'লে কভাৰেজৰ ভিতৰত আপোনালোকে প্ৰথমতে কোম্পানীটোৰ সেই যিটো ইঞ্চুৰেঞ্চ আপুনি ল'ব, যিটো কোম্পানীত, তাত বহুত কথা লিখা থাকিব। সেই ইঞ্চুৰেঞ্চত প্ৰথমতে চাব আপোনালোকে ৰুম ৰেণ্ট লিমিট। বহুত ইঞ্চুৰেঞ্চ কোম্পানীত ৰুম ৰেণ্ট লিমিটটো কেপ লগাই থৈ দিয়ে যে 5,000 দিব বা 4,000 দিব। গতিকে আপোনালোকে হেল্থ ইঞ্চুৰেঞ্চ লওঁতে প্ৰথমতে ৰুম ৰেণ্টৰ লিমিট আছেনে নাই চাই ল'ব। কাৰণ আপোনাৰ হস্পিটেলখন কেনেকুৱা, তাত AC ৰুম আছে নে নৰ্মেল ৰুম আছে, আপুনি বেমাৰ হোৱাৰ আগতে গম নাপাব। আৰু আপুনি যেতিয়া এডমিট হ'ব, আপোনাক যদি AC ৰুম লাগে, যদি আপোনাৰ ইঞ্চুৰাৰে AC ৰুম প্ৰভাইড নকৰে, তেতিয়াহ'লে আপুনি হয়তো নিজৰ পকেটৰ পৰা পইচা দিব লাগিব। গতিকে ৰুম ৰেণ্ট লিমিটটো চাই ল'ব, তাত যাতে সকলো ৰুম কভাৰ হয়। প্ৰথম কভাৰেজ পেৰামিটাৰ আছিলে এইটো। নেক্সট যদি আমি ক'বলৈ যাওঁ ৰিষ্ট'ৰেশ্যন অফ কভাৰেজ। আপুনি এটা হেল্থ ইঞ্চুৰেঞ্চ লৈছে, প্ৰথমতে ছাপ'জ 5 লাখ কভাৰ হ'ব বুলি লিখা আছে। আৰু পিছত যদি আপুনি মাল্টিপুল ক্লেইম কৰিব লগা হয়, ধৰক আপুনি 2023 জানুৱাৰীত বেমাৰ হৈছে আৰু আপুনি হস্পিটেলত হৈছে আৰু সেই একেটা ইয়েৰত আকৌ মাৰ্চত আপুনি আকৌ এবাৰ বেমাৰ হ'ল। প্ৰথমতে হয়তো 5 লাখ আপোনালোক দিলে, ছেইম ইয়েৰতে যদি আকৌ আপোনাৰ বেমাৰ হয়, যদি আপোনাৰ যিটো পলিচি আছে সেই পলিচিত যদি ৰিষ্ট'ৰেশ্যন কভাৰেজ নাথাকে, তেতিয়াহ'লে আপুনি নেক্সট টাইম এডমিট হওঁতে আপুনি নিজৰ পৰা পইচা দিব লাগিব। গতিকে এই পেৰামিটাৰটো অতি প্ৰয়োজনীয়। গতিকে ৰিষ্ট'ৰেশ্যন কভাৰেজ কিমান আছে আৰু আছেনে নাই চাই ল'ব, এটা অতি দৰকাৰী পেৰামিটাৰ। নেক্সট পেৰামিটাৰ হ'ল ৰিনিউৱেল বনাছ। আপুনি ধৰক 2023 পলিচিটো লৈছিল আৰু আপোনাৰ লাকিলি 2023 একো বেমাৰ নহ'ল। গতিকে নেক্সট ইয়াৰ 24ত আপুনি আকৌ ৰিনিউৱেল কৰিব লাগিব। ৰিনিউৱেল কৰোঁতে আপোনাৰ কোম্পানীয়ে আপোনাক কিমান এক্সট্ৰা বনাছ দিয়ে সেই বস্তুটো চাই ল'ব। যিমান বেছি দিয়ে সেইটো ভাল। গতিকে এক্সট্ৰা চাম এটা যদি আপোনাক নিদিয়ে, তেতিয়াহ'লে আপোনাৰ
ইমান বেনিফিট নহ'ব। গতিকে আপুনি যিহেতু যোৱা বছৰত এটা হেণ্ডচাম এমাউণ্ট পলিচিত দিছে, নেক্সট ইয়েৰো আপুনি দিব, গতিকে তাৰ পৰা আপুনি এটা ৰিনিউৱেল বেনিফিট পালে ভাল হয়। গতিকে ৰিনিউৱেল বেনিফিট আছেনে নাই চাই ল'ব। নেক্সট, কেছলেছ হস্পিটেল। আপুনি এইটো আচলতে অতিকৈ প্ৰয়োজনীয় বস্তু, যিটো আপুনি চাব লাগে। কেছলেছ হস্পিটেল অলৰেডি কৈছোঁৱে, যদি আপোনাৰ হাতত পইচা আছে তেতিয়াহ'লেতো আপুনি ইঞ্চুৰেঞ্চ নকৰিলে হয়। আপোনাৰ হাতত যিহেতু পইচা নাথাকে, সেইকাৰণে আপুনি পলিচি কৰিছে, আৰু সেইকাৰণে আপুনি কেছলেছ হস্পিটেল প্ৰথমতে আপোনাৰ চিটিত কিমান আছে চাব। বহুত কোম্পানী কেছলেছ হস্পিটেলটো দেখায়, বহুত দেখায় 15,000 10,000, কিন্তু আপুনি যদি চাবলৈ যায় ভালদৰে, আপোনাৰ চিটিত, আপোনাৰ চহৰত কেছলেছ হস্পিটেল বহুত কম, বা যিকেইটা আছে ভাল নহয়। গতিকে এইটো প্ৰথমতে চাই ল'ব যে কোনবোৰ হস্পিটেল আপোনাৰ চিটিত সেই কোম্পানীটোৱে কভাৰ কৰে, আৰু যদি টাই আপ নাথাকে ভাল হস্পিটেলৰ লগত, তেতিয়াহ'লে সেই কোম্পানীটোৰ পলিচি আপুনি চিলেক্ট নকৰিব। যদি ভাল হস্পিটেল টাই আপ আছে উইথ কেছলেছ ফেচিলিটি, তেতিয়াহ'লে আপুনি সেই পলিচিটো চিলেক্ট কৰিব পাৰে। নেক্সট, যদি আমি চাবলৈ যাওঁ কোপে আকৌ এটা অতি প্ৰয়োজনীয় বস্তু। কিছুমান পলিচিত লিখা থাকে যে পলিচি হোল্ডাৰে কিছু পৰিমাণে পইচা দিব লাগিব, আৰু বাকীখিনি পইচা ইঞ্চুৰাৰে দিব, মানে পলিচি যিটো কোম্পানীত কৰিছে তেখেতসকলে দিব। গতিকে তাত ইঞ্চুৰাৰে 100% দিব লগা পলিচিতহে আপুনি পলিচি কৰিব। আপুনি পলিচি হোল্ডাৰ হিচাপে যাতে একো পইচা দিব নালাগে, সেইটো চাই ল'ব। নেক্সট, দুটা পেৰামিটাৰ একেলগে ক'ম, প্ৰি হস্পিটেলাইজেশ্যন কভাৰেজ আৰু পষ্ট হস্পিটেলাইজেশ্যন কভাৰেজ। প্ৰি আৰু পষ্ট। প্ৰি হ'ল আপুনি হস্পিটেলাইজ হয়তো হ'ব নেক্সট মাহত, কিন্তু এতিয়াই আপুনি হস্পিটেলাইজেশ্যন হোৱাৰ আগতেই মেডিচিন ল'বলগীয়া হৈছে বা ডক্টৰক কনচাল্ট কৰিবলগীয়া হৈছে, এইবোৰৰ খৰচ কোম্পানীটোৱে বহন কৰিব নে নকৰে সেইটো চাই ল'ব। আকৌ হস্পিটেলাইজ আপুনি হ'ল, ছাপ'জ 1 মান্থ আপুনি হস্পিটেলত থাকিল, তাৰপিছত ডিচাৰ্জ হোৱাৰ পিছত আপুনি ঘৰলৈ গ'ল, আৰু ঘৰত যোৱাৰ পিছত আকৌ কিমান দিনলৈকে আপোনাৰ পলিচি কভাৰ কৰে সেইটো চাই ল'ব। নৰ্মেলি 3 মান্থলৈকে থাকিব লাগে, 30 days to 3 month থাকে, গতিকে এই ডিউৰেশ্যনটো আপোনালোকে ভালদৰে চাই ল'ব। নেক্সট, ডে কেয়াৰ ট্ৰিটমেণ্ট আপোনাৰ পলিচিটো কভাৰ কৰে নে নকৰে। ডে কেয়াৰ মানে হ'ল ট্ৰিটমেণ্ট ডেট ডু নট ৰিকুৱাৰ হস্পিটেলাইজেশ্যন, মানে কিছুমান বেমাৰত হয়তো আপোনাক হস্পিটেলাইজেশ্যন হ'ব লগা নহয়, যেনেকৈ কেমো দিব লাগিলে কেমো আপুনি হয়তো দিনতে গৈ কেমো লৈ গুচি আহিব, বা কেটাৰেক্টৰ যদি কিবা প্ৰব্লেম থাকে আপুনি দিনতে গৈ হয়তো দেখাই ঘৰলৈকে গুচি আহিব লাগিব। এনেকুৱা যিবোৰ বেমাৰ আছে সেইবোৰত আপোনাৰ পলিচি কভাৰ কৰে নে নকৰে চাই ল'ব। নেক্সট, হস্পিটেলাইজেশ্যন এট হোম। এইটোৱে নৰ্মেলি নহয়, কিন্তু কেতিয়াবা এনেকুৱা ঠাইত আপুনি থাকিব পাৰে য'ত হস্পিটেলৰ বেড এভেইলেবল নাই, কিন্তু তেতিয়া আপোনাক ডক্টৰে ৰিকমেণ্ড কৰিছে যে হোমতেই আপোনাক ট্ৰিটমেণ্ট কৰিব। গতিকে তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পলিচিয়ে কভাৰ কৰে নে নকৰে চাই ল'ব। আকৌ এটা ইম্পৰ্টেণ্ট, এম্বুলেঞ্চ চাৰ্জ। বহুত পলিচিত এইটো হয়তো নাথাকেই, কিমান পইচা এম্বুলেঞ্চৰ অহা যোৱাত আপোনাক বহন কৰে কোম্পানীটোৱে, সেইটো চাই ল'ব। এটা প্ৰয়োজনীয় বস্তু, যদিও বহুত বেছি প্ৰয়োজনীয় নহয়, তথাপিতো আপুনি চাই ল'ব যে এম্বুলেঞ্চ কভাৰেজ আছে নে নাই। গতিকে এইকেইটা আছিল নৰ্মেল কভাৰেজ। এতিয়া আপোনাক আন এটা ইম্পৰ্টেণ্ট পেৰামিটাৰ দেখাবলৈ গৈছোঁ, সেইটো হ'ল ৱেইটিং পিৰিয়ড। যেতিয়া আপুনি পলিচি এটা ল'ব, তেতিয়া আপোনাক ক'ব যে আপুনি হয়তো 1 মাহ বা 2 মাহ ৰখিবলগীয়া হ'ব পাৰে, তাৰপিছতেই আপোনাৰ কভাৰেজ ষ্টাৰ্ট হ'ব। গতিকে ইয়াৰ ভিতৰত আমি যদি পেৰামিটাৰ চাবলৈ যাওঁ, এক্সিষ্টিং ইলনেছ কভাৰ। আপোনাৰ অলৰেডি ছাপ'জ কিবা বেমাৰ হৈ আছে, আৰু সেইবোৰ বেমাৰ যদি আপুনি ক্লেইম কৰিবলগীয়া হয়, কিমান বছৰ বা কিমান দিনৰ পিছত এক্সিষ্টিং বেমাৰবোৰ আপুনি পলিচিখন ইউজ কৰি ক্লেইম কৰিব পাৰিব। এইটো এটা অতি প্ৰয়োজনীয় পেৰামিটাৰ। আপুনি এক্সিষ্টিং ইলনেছ কভাৰেজ পিৰিয়ডটো চাই ল'ব। যিমান মিনিমাম হয় সেইটো ভাল, মেক্সিমাম হ'লে আপোনাৰ হয়তো এনেই পলিচিত পইচা গৈ থাকিব, কিন্তু আপুনি কভাৰেজো নাপাব। নেক্সট, এটা অপশ্যনেল বুলি ক'ব পাৰোঁ, মেটাৰ্নিটি কভাৰেজ। এইটো হয়তো মেক্সিমাম পলিচিত নাথাকে, কিন্তু যদি থাকে ভাল হয়। যদি আপুনি বেবী প্লেনিং কৰি আছে,
তেতিয়াহ'লে এক্সপেক্টিং চাইল্ড অহাৰ আগতে এনেকুৱা মেচিউৰিটি কভাৰেজ থকা পলিচি ল'লে আপুনি বেনিফিট পাব। আৰু নৰ্মেলি গোটেইখিনি পইচা কোনো পলিচি হয়তো নিদিয়ে, কিছু পৰিমাণে দিয়ে। এই পলিচিটো যিটো মই চাইছোঁ এইটোত 25,000 দিয়ে। গতিকে এই পেৰামিটাৰটো আপোনালোকে চাই ল'ব পাৰে, বাট এইটো অপশ্যনেল বুলি ধৰিব পাৰে। সকলো পলিচিত আপুনি হয়তো নাপাব। নেক্সট, ইনিচিয়েল ৱেইটিং পিৰিয়ড, এইটো আটাইতকৈ ইম্পৰ্টেণ্ট। আপুনি যেতিয়া পলিচিটো লৈছে, ছাপ'জ জানুৱাৰী 1 তাৰিখে লৈছে, জানুৱাৰী 1 তাৰিখ লোৱাৰ পিছত আপুনি কিমান দিন ৱেইট কৰিব লাগিব যে আপুনি সেই পলিচিটো ক্লেইম কৰিব পাৰিব। ছাপ'জ আপুনি জানুৱাৰী 31st কিবা বেমাৰ হ'ল, তেতিয়া কভাৰ কৰিব নে নকৰে। নৰ্মেলি 30 daysৰ পিছত চব কভাৰ হৈ যায়, কিন্তু ষ্টাৰ্টিং ডেটৰ পৰাই কিছুমান পলিচিত এক্সিডেণ্টৰ বেনিফিট পায়, বাকী বেনিফিট 30 daysৰ পিছত পায়। গতিকে এই পেৰামিটাৰটো চাই ল'ব, এক্সিডেণ্ট হ'লে কেতিয়া আপুনি কভাৰেজ পাব আৰু বেলেগ বেমাৰ হ'লে কেতিয়া কভাৰেজ পাব বা নাপায়। নেক্সট, আকৌ স্পেচিফিক ইলনেছ কভাৰেজ। আপোনাৰ কিবা স্পেচিফিক ইলনেছ আছে, যেনেকুৱা কেটেৰেক্ট হ'ল, হাৰ্নিয়া হ'ল, এনেকুৱা কিছুমান বেমাৰ আছে যিবোৰ বেমাৰ নৰ্মেলি বহুত পলিচিয়ে কভাৰ নকৰে। আৰু তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পলিচিখনে কিমান মান্থ বা কিমান ইয়াৰৰ পিছত তেনেকুৱা বেমাৰ কভাৰেজ কৰে চাই ল'ব। অতি ইম্পৰ্টেণ্ট পেৰামিটাৰ স্পেচিফিক ইলনেছ কভাৰেজ। ইয়াৰ পিছত আন এটা পেৰামিটাৰ যিটো এডিশ্যনেল ফিউচাৰ্ছ। আগৰ যিকেইটা আছিলে সেইকেইটা কম্পালচৰি, এইকেইটা আপোনালোকৰ হয়তো থাকিব পাৰে পলিচিত, নাথাকিব পাৰে। এডিশ্যনেল ফিউচাৰ্ছৰ ভিতৰত আপুনি যদি চাবলৈ যায় অল্টাৰনেট মেডিচিন, হয়তো বহুত বেমাৰ এনেকুৱা হ'ব পাৰে যিবোৰ আয়ুৰ্বেদিক বা হোমিঅ'পেথিক এনেকুৱা অল্টাৰনেট চিকিৎসাৰ প্ৰয়োজন হয়, যিবোৰ হয়তো আপোনাৰ নৰ্মেল চিকিৎসাত নহয়। গতিকে তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পলিচিখনে কভাৰ কৰে নে নকৰে চাই ল'ব। গতিকে আয়ুষ মানে হ'ল আয়ুৰ্বেদিক য়োগা, এনেকুৱা কিছুমান চিকিৎসা পদ্ধতি যিবোৰ বহুত পলিচিত কভাৰ নকৰে, কিন্তু আপোনাৰ পলিচিত কৰে নে নকৰে চাই ল'ব। নেক্সট, কনজিউমেবল কভাৰেজ, এইটো বহুত পলিচিত কভাৰ নকৰে আৰু বহুত বেছি খৰচ এইটোত নাযায়। যদি নাথাকেও ইমান প্ৰব্লেম নাই, কিন্তু থাকিলে ভাল। কনজিউমেবল প্ৰডাক্ট যেনেকুৱা আপোনাৰ চিৰিঞ্জে হওক, নাইবা ওৱান টাইম ইউজ যিবোৰ ডক্টৰে ইউজ কৰে, গ'ল্ড চক, এইবোৰ আপোনাৰ ইঞ্চুৰেঞ্চত আছে নে নাই, কভাৰ কৰে নে নকৰে, এইটো চাই ল'ব। থাকিলে ভাল, নাথাকিলেও ইমান প্ৰব্লেম নাই। নেক্সট, ডমেষ্টিক ইভাকুলেশ্যন, এইটো এটা ইম্পৰ্টেণ্টে হয় পেৰামিটাৰ্ছ। মেক্সিমাম পলিচিত হয়তো নাথাকিব পাৰে, যে আপুনি হয়তো দিল্লীত বেমাৰ দেখাই আছে, কিন্তু আপোনাৰ ঘৰ অসমত, গুৱাহাটীত। গতিকে দিল্লীৰ পৰা আপুনি কিবা অসমত আহিব লাগিলে বা অসমৰ পৰা দিল্লীলৈকে যাব লাগিলে আপোনাক এম্বুলেঞ্চ খৰচ কিমান দিব কোম্পানীয়ে, আপোনাৰ পলিচি কিমান কভাৰ কৰিব, সেইটো চাই ল'ব। এইটো থাকিলে ভাল, তেতিয়াহ'লে আপোনাৰ ডমেষ্টিক ইভাকুৱেশ্যন কৰাত সহজ হয়। নেক্সট, কভাৰ ফৰ অৰ্গান ডোনাৰ। আপোনাৰ যদি কিবা লিভাৰ ট্ৰেন্সপ্লাণ্টেই হওক বা কিবা ইম্পৰ্টেণ্ট পাৰ্টছ অৰ্গেন আপোনাৰ চেঞ্জ কৰিবলগা হয়, তেতিয়াহ'লে আপোনাৰ পলিচি কিমান লাখ বা কিমান কৰোৰ আপোনাক দিব, এই বস্তুটো চাই ল'ব আছে নে নাই আপোনাৰ পলিচিত। শেষত কেইটামান ভেলু এডেড ছাৰ্ভিচৰ বিষয়ে আপোনালোকে চাব লাগে, সেইকেইটা আছে নে নাই। তাৰ ভিতৰত ফ্ৰী হেল্থ চেকআপ। নৰ্মেলি আপুনি ফিট এণ্ড ফাইন থাকিবৰ কাৰণে ষ্টক মাৰ্কেটতো আপোনাক অলৰেডি কৈছোঁৱেই, ষ্টক মাৰ্কেটত যিহেতু আমাৰ চেনেল, আমি অকণমান তাৰ লগত ৰিলেট কৰিব বিচাৰিছোঁ। ষ্টক মাৰ্কেটত ফিট এণ্ড ফাইন থাকিলে আপুনি আপোনাৰ যিটো চাইক'লজিকেল মনৰ বল, সেই বলটো থাকিব। গতিকে ফিট এণ্ড ফাইন থাকিবলৈকে আপুনি মাজে মাজে নিজৰ হেল্থ চেকআপ কৰিবলগীয়া হয়। আৰু যদি আপোনাৰ পলিচিত সেই কভাৰটো থাকে, ফ্ৰী হেল্থ চেকআপ, তেতিয়াহ'লে ভাল হ'ব। আৰু এই ফেচিলিটিটো আছে নে নাই চাই ল'ব। যদি আছে, মাজে মাজে ফ্ৰী হেল্থ চেকআপ কৰি ল'ব। নেক্সট হ'ল কনচালটেশ্যন, অনলাইন কনচালটেশ্যন। আপুনি ঘৰত বহিয়ে ডক্টৰৰ লগত কি মেডিচিন খালে ভাল হ'ব, কি নাখালে খাব নালাগে, তেনেকুৱা পৰামৰ্শ ল'বৰ কাৰণে ফেচিলিটি আপোনাৰ পলিচিত কভাৰেজ আছে নে নাই সেইটো চালে ভাল। ডিছকাউণ্ট অন ৰিনিউৱেল, এইটো এটা ইম্পৰ্টেণ্ট, কাৰণ ফাইনেন্সিয়েলি সকলোৱে কম পইচাত পলিচি ল'বলৈ বিচাৰে। গতিকে আপুনি ছাপ'জ 2023 এটা পলিচি লৈছে, আপুনি ক্লেইম কৰিব
নালাগিল 2020ত আপোনাৰ ভালেই গ'ল, বেমাৰ নহ'ল, গতিকে ভগৱানৰ কৃপাত আপুনি ভালে আছে। আৰু নেক্সট ইয়াৰ আপুনি আকৌ সেই চেম পলিচিটোৱে ল'ব বিচাৰিছে, তেতিয়া আপোনাৰ কোম্পানী আপোনাক কিমান ডিছকাউণ্ট দিছে এইটো এটা পেৰামিটাৰ ইম্পৰ্টেণ্ট। গতিকে ডিছকাউণ্ট অন ৰিনিউৱেল চাই ল'ব পাৰে। শেষত আপুনি যিবোৰ পলিচি ল'ব, যিটো পলিচি ল'ব তাৰ পলিচি ডকুমেণ্ট, পলিচি ৱৰ্ডিং, অলৰেডি কৈছোঁৱে মেটাৰ্নিটি নেটৱৰ্ক লিষ্ট, তাৰমানে কোনবোৰ হস্পিটেল আছে আপোনাৰ মেটাৰ্নিটিৰ কাৰণে, নেটৱৰ্ক লিষ্ট কোনবোৰ আছে, নেটৱৰ্ক লিষ্ট মানে হ'ল কোনবোৰ হস্পিটেল আপোনাৰ কেছলেছ হয়, এইটো চবতকৈ ইম্পৰ্টেণ্ট। গতিকে কেছলেছ হস্পিটেল যদি আপোনাৰ চিটিত ভাল নাই, তেতিয়াহ'লে সেই পলিচিটো চিলেক্ট নকৰিব। আৰু শেষত প্ৰস্পেক্টাছটো ভালদৰে পঢ়ি চাব। এইকেইটা ডিটেইলছ আপোনালোকে ভালদৰে পঢ়ি চাইহে আপোনাৰ পলিচি চিলেক্ট কৰিব। গতিকে আশা কৰিছোঁ আপুনি যদি এই ভিডিঅ'টো চাই আপুনি যিকোনো ৱেবছাইটত গৈ আপোনাৰ প্ৰপাৰ যিটো হেল্থ ইঞ্চুৰেঞ্চ সেইটো চিলেক্ট কৰিব পাৰিব। আমি এই ভিডিঅ'টোত আপোনালোকক কোনটো কোম্পানী চিলেক্ট কৰিলে ভাল হ'ব নকওঁ, এইটো কোৱাটো উচিতো নহ'ব। যদি আপোনালোকে জানিব বিচাৰে আমাক কমেণ্ট কৰি জনাব, আপোনাক পাৰ্চনেলি আমি জনাব পাৰিম। আমি হয়তো কম্পেয়াৰ কৰি দেখাব পাৰিম কিছুমান কোম্পানী, যিবোৰ কোম্পানীত এইবোৰ ফেচিলিটি আছে আৰু যিবোৰত নাই। আৰু যদি এনেকুৱা পৰামৰ্শ আপোনালোকে বিচাৰে মোৰ পৰা, আমি অলৰেডি ৰিচাৰ্চ কৰি থৈছোঁ, আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।